আমার হিন্দু সংস্কৃতি কোনো সৃষ্টি নাই, যুগ যুগৰ পৰা চলি আছে। তেওঁ নাজানে যে আমাৰ হিন্দুৰ সভ্যতা সংস্কৃতি, গতিকে মই হকিয়াই দিছোঁ আজিৰ এই হিন্দু জাগৰণ মঞ্চ লামডিং প্ৰখণ্ডৰ পৰা। মই বিতৰ্কিত বিধায়ক আমিনুল ইসলামক হকিয়াই দিছোঁ। আগন্তুক দিনত যদি আমাৰ হিন্দু সভ্যতাৰ ওপৰত কোনো ধৰণৰ বিৰূপ মন্তব্য দিয়ে, আমি হিন্দু সমাজ বহি নাথাকোঁ। আগন্তুক দিনত যাতে এই কাৰ্যসূচী কোনো মানুহে, হিন্দুৱে হওক বা কোনো মুছলমান সম্প্ৰদায়ৰ মানুহে হওক, যাতে আমাৰ হিন্দু সভ্যতাৰ ওপৰত কোনো ধৰণৰ কোনো বিৰূপ মন্তব্য নাপালায়, তাৰ প্ৰতি চৰকাৰক আমি অনুৰোধ জনাওঁ যে এই মানুহখিনিৰ ওপৰত নজৰ দিয়াৰ কাৰণে আৰু অতি সোনকালে বিতৰ্কিত বিধায়ক আমিনুল ইসলামক যাতে গ্ৰেপ্তাৰ কৰে তাৰ দাবী মই জনাইছোঁ। ধন্যবাদ।